কৃষ্ণ শংকৰ গুৰু হৰি ৰাম গ্ৰাহৰ পূৰ্ব বৃত্তান্ত আৰু মুক্তাৱলী চতুৰ্থ অধ্যায় কথা যত শুনিও কহবে আনন্দত দুনাই গ্ৰাহে গন্ধ বশৰীৰ পাইলা প্ৰভু প্ৰসাদে হৰিৰ গজেন্দ্ৰ কপাৰি সদ কৰি আপোন থানক নীলা হৰি হে শুকনি গদতি নৰেশ্বৰ শুনা যে নভৈলা তাত পৰ গজেন্দ্ৰক উদ্ধাৰ কৰিয়া যেবে প্ৰভু আসন্তৰ হিয়া এৰাম সেহি বেলা দেৱ ঋষি যত নিমজিলা প্ৰেম সমুদ্ৰত বিদ্যাধৰ গন্ধৰ্ব শোভন সবে ভুলা আনন্দিত মন ব্ৰহ্মাহৰ আদি দেৱ যত সবে ৰংগ বিষ্ণুৰ কৰ্মত হে ৰাম হে প্ৰভু ভকতৰ ধন গজেন্দ্ৰক কৰিলা মোচন তোমাৰ চৰণ যিটো স্মৰে উতাৰ সৰ্ব দুখ পৰিহৰে ৱাক আমি জানো আগধৰি হে প্ৰভু কৃপাময় হৰি কৰ্মত প্ৰসংগী এহি মত তুষ্ট মনে প্ৰেমৰ ভৰত চতুৰ্ভীতি কৰে জয় জয় ধাৰাসাৰে পুষ্প বৰিষয়
বিদ্যাধরে দুন্দুভিব যাৱে গন্ধৰ্বে বেৰিয়া গুণ গাৱে নিত্য কৰে যত বিদ্যা ধৰি নানা ভংগী চলাৱন্ত ভৰি যত যত মহাযোগী গণ ৱাসিয়াছা যতে কচাৰণ সিদ্ধগণ সমন্দিতে আতি পুৰুষোত্তমক কৰে স্তুতি এহি মতে মহা চমৎকাৰে ৱাসাজেবে জগত আধাৰে যিটো গ্ৰাহ সিটো তেতিক্ষণ পাইলা মাত্ৰ চক্ৰ পৰশন ঋষি সাপজেবে মুক্ত হৈলা পৰম আশ্চৰ্য ৰূপ ভৈলা হে ৰাম যদি বোলাইতো গ্ৰাহ কোন ঋষি বা খাপিলা কি কাৰণ হেন মত শংকা হুৱে যেবে যুগুতি শুনিও আততেবে কথা ইতিহাস কথা ভাল সাৱধান হৈও মহিপাল গন্ধৰ্বৰ মাজে অনুপম আছিলা গন্ধৰ্ব হুহু নাম মন্ত্ৰীগণ লৈ আহিতো সংগে উজ্জ্বল ক্ৰিয়া কৰে মহাৰংগে গৰ্বে আতি সিটো উনমত উদুবদিয়া ফুৰয় জলত সেহি বেলা মহাভাগৱত উদেৱল ইনামিলা জলত স্নান সমৰ্পিয়া ঋষিৰাজ ব্ৰহ্মচিন্তি আশা জল মাজ অধম গন্ধৰ্ব
লাখে লাখে ধৰিলা পাৱত টানি নিয়ায়ে আঠাই জললয় উভৈলা ঋষি ব্যামোহ পৰায় উগ্ৰাহনো হে পাছে সে জানিলা বিষ্ণু স্মৰি সন্মুখন ভৈলা প্ৰকোপিত ভৈলা মহাশয় হাত পাৱ শৰীৰ কাম্পয় কোপমনে বুলয় বচন হুইতো দেখো গ্ৰাহৰ লক্ষণ হুয়ো জাল গ্ৰাহ দুৰাচাৰ গোটে বেশে পাপৰ প্ৰতিকাৰ উদুনাই যে ননক ৰই মত আনু সব বৈষ্ণৱজনত এহি বুলি ঋষি মৌন ভৈলা মনে মাধৱক চিন্তি ৰৈলা উশাপ পাইয়া গৰ্বভাগি গলা তেতিক্ষণে তীৰে আশী ভৈলা দণ্ডৱতে পৰি বাৰম্বাৰ উঠি উঠি কৰে নমস্কাৰ তাল ধৰি হৰি গুণ গাৱে নানাবিধ কাকুতি নাৱে প্ৰসন্ন হুয়ুক মোত বাপ কৰিলো অধমে ঘোৰ পাপ আৰসীমা কৰি তেজুৱাই দুখিত কৃপা দৃষ্টি চাই মহাভাগৱত ঋষি ভাল প্ৰসন্ন ভৈলন্ত তাত কাল কৃপা কৰি বুলন তব চন তই এৰ ভয় মন যেন মোৰ ধৰিলি পাৱত ও গজেন্দ্ৰক ধৰি হিমত যিকালত
গজেন্দ্ৰক হৰি মুকুতক ৰন্ত কৃপা কৰি তোকো হৰি সেহি কালে পাই কৰিবন্ত মুকুত লীলাই এই বুলি গৈলন্ত দুই বল শুনি ভোলা কৌতূহল গুচিল গন্ধৰ্ব ভাৱ যত মহাদুখে থাকিলা জলত এতকাল জলতে আছিলা ৱাবে কৃপাময়ে উদ্ধাৰিলা মুক্ত ভুইলা দেৱলৰ সাপ গুচিল মনত যত তাপ সুকে দেহা পৰমনি ৰুজ জানো লম্বিত দুই ভুজ দিব্য বস্ত্ৰ হাতে তুলি ধৰি লাখে লাখে যাই ৰংগ কৰি মাথা দিয়া মাধৱৰ পাৱে কৰিলা প্ৰণাম প্ৰেম ভাৱে উঠিয়াতি হুয়া আনন্দিত পঞ্চময়ু চুৰি গাৱে গীত নানা ভাৱে ঈশ্বৰক পাই যাৰ কৰা চিতু ক্ষয় নাই সমস্তে হৰে যিটো ধাম কীৰ্তনক যোগ্য যাৰ ধাম যাৰ যশ চাৰে গুছে তম যাৰ গুণ কথা মনোৰম হেনয় প্ৰভুক পাইলা তই ব্ৰহ্মায়াদি দেৱে শুনি সৈ ভগৱন্ত কৃপাময় হৰি অনুগ্ৰহ কৰিলা সদৰি হুতই চল নিজ লোক
মোক হেন শুনি আনন্দৰ ভৰে উফুৰি ফুৰি প্ৰদক্ষিণ কৰে চৰণত পৰি প্ৰণামিল প্ৰেমে আতি হৃদয় দ্ৰবিল চাহিয়াছা সবে ৰংগ মন ৱাইলা দিব বিমান শোভন জয় কৃষ্ণ স্মৰি বিমানে চৰিলা ৰংগ কৰি পৰিহৰি সমস্তে পাপক চলি গৈলা গন্ধৰ্বলোকক মাধৱৰ পাদ পদ্ম স্মৰি থাকিলন্ত ভকতি আচুৰি শুনিও সভাসদ চয় বুজিও কথাৰ আশয় মহন্ত বৰদুয়ো বোধ বৈষ্ণৱত এৰিও বিৰোধ আয়ুচিৰি যশ ধৰ্ম চয় বৈষ্ণৱ বিৰুধে হয় ক্ষয় গন্ধৰ্বতে লুয়োৱাৰ সাক্ষী দেখিও নেদেখা খাইলাখি হে প্ৰভু পতিত পাৱন কৰা কৃপা নন্দের নন্দন বৈষ্ণৱত অপৰাধ নোক এহি অনুগ্ৰহ কৰা মোক মোৰ মুখে তজু গুণ নাম ৰোক প্ৰভু লোক বিৰাম কহে মোৰ গোপাল চৰণে হৰি হৰি বোলা সৰ্বজনে হৰি ৰাম